বানৰ মাজতে সৰুক্ষেত্ৰিত অঘটন, বাঢ়নী পানীৰ সোঁতত পৰি নাও দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাগ্ৰস্ত নাওখনত থকা এটি 7 বছৰীয়া শিশু সন্ধানহীন। সন্ধানহীন হৈ থকা শিশুটি সৰুক্ষেত্ৰিৰ ৰঙীয়া নদীৰ পাম গাঁৱৰ চাহাদত আলীৰ পুত্ৰ কাইজ আহমেদ। পিতৃৰ সৈতে মন্দিয়াত থকা আৱাসিক বিদ্যালয়ত ভগ্নীক থবলৈ গৈ আছিল শিশুটো। ইপিনে নাওখনত আছিল নগাঁৱৰ বাউসী বাণীকান্ত কাকতি মহাবিদ্যালয়ৰো 5গৰাকীকৈ ছাত্ৰ। অৱশ্যে ছাত্ৰকেইজনৰ লগতে নাওখনত থকা আন সকল যাত্ৰী ৰক্ষা পৰিছে। মনৰ তাৰমানে লোক আহি পেলাই যে আহিছিল, ইয়াতে লোক বুৰি গৈছে। বুৰি যোৱাৰ পিছত মোৰ ছোৱালী ডাঙৰ এটা 9ত 10ত পৰে আৰু ল'ৰা এটা 7 বছৰ। সেই দুটা ইয়াৰ পৰা বাচি গৈছে। তাতেও তাতে যাই মই এই ল'ৰা আৰু ছোৱালীটো মোৰ ধৰিছে। মই কি কৰিম, মোকো তল মালি তল পানীৰ তলত লৈ যায় তাহোঁনে। পিছতে ছোৱালীটো মোক মই বাচালোঁ, ল'ৰাটো মোক মোৰ পৰা হাতত পৰা ছুটি গৈছে। ৰঙীয়া নদীৰ পাম গাঁৱৰ পৰা 10গৰাকী যাত্ৰী লৈ আহি থকা নাওখন বেচিমাৰী গাঁৱৰ সমীপত দুৰ্ঘটনাত পতিত হয়। বেচিমাৰী গাঁৱৰ সমীপত বাঢ়নী পানীয়ে পথত থকা কালভাৰ্টৰ 2টা মূৰ উটুৱাই নিয়া পথটোৰ চিঙা অংশৰে নাওখন পাৰ হবলৈ লোৱাৰ সময়তে বাঢ়নী পানীৰ তীব্ৰ সোঁতত পৰি নাওখন ডুব যায়। শিশুটিৰ পিতৃ আৰু ভগ্নীৰ লগতে নাওখনত থকা আন যাত্ৰীসকল পানীৰ পৰা সাঁতুৰি ৰক্ষা পৰিছিল যদিও বাঢ়নী পানীৰ সোঁতত পৰি শিশুটি সন্ধানহীন হৈ পৰে। ইতিমধ্যে ঘটনাস্থলীতে SDRF বাহিনীৰ জোৱান উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত শিশুটিৰ সন্ধান লাভ কৰা নাই। এই ঘটনাক লৈ অঞ্চলটোত শোকৰ ছাঁ পৰিছে। নিৰঞ্জন দাসৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। বানৰ মাজতে সৰুক্ষেত্ৰিত অঘটন, বাঢ়নী পানীৰ সোঁতত পৰি নাও দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাগ্ৰস্ত নাওখনত থকা এটি 7 বছৰীয়া শিশু সন্ধানহীন। সন্ধানহীন হৈ থকা শিশুটি সৰুক্ষেত্ৰিৰ ৰঙীয়া নদীৰ পাম গাঁৱৰ চাহাদত আলীৰ পুত্ৰ কাইজ আহমেদ। পিতৃৰ সৈতে মন্দিয়াত থকা আৱাসিক বিদ্যালয়ত ভগ্নীক থবলৈ গৈ আছিল শিশুটো। ইপিনে নাওখনত আছিল নগাঁৱৰ বাউসী বাণীকান্ত কাকতি মহাবিদ্যালয়ৰো 5গৰাকীকৈ ছাত্ৰ। অৱশ্যে ছাত্ৰকেইজনৰ লগতে নাওখনত থকা আন সকল যাত্ৰী ৰক্ষা পৰিছে। মনৰ তাৰমানে লোক আহি পেলাই যে আহিছিল, ইয়াতে লোক বুৰি গৈছে। বুৰি যোৱাৰ পিছত মোৰ ছোৱালী ডাঙৰ এটা 9ত 10ত পৰে আৰু ল'ৰা এটা 7 বছৰ। সেই দুটা ইয়াৰ পৰা বাচি গৈছে। তাতেও তাতে যাই মই এই ল'ৰা আৰু ছোৱালীটো মোৰ ধৰিছে। মই কি কৰিম, মোকো তল মালি তল পানীৰ তলত লৈ যায় তাহোঁনে। পিছতে ছোৱালীটো মোক মই বাচালোঁ, ল'ৰাটো মোক মোৰ পৰা হাতত পৰা ছুটি গৈছে। ৰঙীয়া নদীৰ পাম গাঁৱৰ পৰা 10গৰাকী যাত্ৰী লৈ আহি থকা নাওখন বেচিমাৰী গাঁৱৰ সমীপত দুৰ্ঘটনাত পতিত হয়। বেচিমাৰী গাঁৱৰ সমীপত বাঢ়নী পানীয়ে পথত থকা কালভাৰ্টৰ 2টা মূৰ উটুৱাই নিয়া পথটোৰ চিঙা অংশৰে নাওখন পাৰ হবলৈ লোৱাৰ সময়তে বাঢ়নী পানীৰ তীব্ৰ সোঁতত পৰি নাওখন ডুব যায়। শিশুটিৰ পিতৃ আৰু ভগ্নীৰ লগতে নাওখনত থকা আন যাত্ৰীসকল পানীৰ পৰা সাঁতুৰি ৰক্ষা পৰিছিল যদিও বাঢ়নী পানীৰ সোঁতত পৰি শিশুটি সন্ধানহীন হৈ পৰে। ইতিমধ্যে ঘটনাস্থলীতে SDRF বাহিনীৰ জোৱান উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত শিশুটিৰ সন্ধান লাভ কৰা নাই। এই ঘটনাক লৈ অঞ্চলটোত শোকৰ ছাঁ পৰিছে। নিৰঞ্জন দাসৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।